ছাগলী চিঞৰি আছিলে, আমি উঠিলোঁ, ছাগলী চিঞৰ কাৰণে আমি উঠিলোঁ, মাক পোৱালিটো মাৰি দিলে, তাৰপাছত মাকটোক ধৰি আছিলে, তেতিয়া আমি উঠিলোঁ, ছাগলীটো চিঞৰিলে, তাৰপাছত আমি উঠিলোঁ, উঠি কিনে চালোঁ ইমান ডাঙৰ আছিলে, বাঘে আছিলে এইটো, তাৰপাছত আমাৰ ওচৰৰ ঘৰৰ মানুহকেইটা গাঁৱতো দুটা গৰু মাৰি দিলে, সেইটো বাঘ আছিলে, আমাৰ সেইটো ছাগলী মাৰিছিলে, সেইটোও বাঘ আছিলে। আজি কি হ'ল, ইয়াতে বাঘে সোমাই কিনে, বস্তিত সোমাই কিনে আমুকজন গাঁৱত আজি তিনি চাৰিদিন আগত গৰু দুটা মাৰিলে, আজি আকৌ ছাগলী মাৰি দিলে বাচ্চাটো আৰু মাক কামুৰিলে। আমি লেখাপানী ফৰেষ্টক জনোৱা হৈছিলে, কিন্তু ৰেঞ্জাৰ আহি কিনে ইয়াত চাই কিনে আকৌ গুচি গ'ল, কোনো গুৰুত্ব লোৱা নাই।